কল্পনা কল্পনাৰ অন্ত পৰিলে অবহেষত বিৰোধী দল আজি কংগ্ৰেছ আৰু এআইডিএফৰ তেওঁলোকৰ অৰাজনৈতিক নেতা হিচাপে উমৈহতীয়া পাৰ্টী আজি নতুন দিল্লীত ঘোষণা হৈছে কিছু সময় পূৰ্বে সেই ঘোষণা কৰাৰ সময়ত যৌথ সংবাদমেলত উপস্থিত আছিল অসম প্ৰদেশৰ আজি অধ্যক্ষ সভাপতি তথা ৰাজ্যসভাৰ সাংসদ ৰিপুণ বৰা তাতে বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়া সাংসদ কলিয়াবৰৰ গৌৰৱ গগৈ আৰু লগতে এআইডিএফৰ তৰফৰ পৰা বিধায়ক আজি তেখেতে বছিৰ কাশিমে তেখেতৰ দলপতিও এআইডিএফৰ আৰু লগতে আমিনুল ইছলাম তেখেতে জেনেৰেল ছেক্ৰেটাৰী এআইডিএফৰ এই উমৈহতীয়া যি সংবাদমেল তাতে ঘোষণা কৰিছিলে বিশিষ্ট সাংবাদিক অজিত কুমাৰ ভূঞা ডাঙৰীয়াক উমৈহতীয়া প্ৰাৰ্থী হিচাপে এই মুহূৰ্তত অজিত কুমাৰ ভূঞা ডাঙৰীয়া আমাৰ উপস্থিত আছে আপোনাক আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা যি উমৈহতীয়া প্ৰাৰ্থীৰ বাবে অভিনন্দন জ্ঞাপন কৰিছোঁ ধন্যবাদ ধন্যবাদ প্ৰথম ৰিয়েকশ্যন কি হ'ব আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব প্ৰথম কথা যে যিটো উদ্দেশ্যত মই প্ৰাৰ্থীত্ব আগবঢ়াইছোঁ অসমৰ পৰিস্থিতি দেশৰ পৰিস্থিতি এই সময়ত যেতিয়া মই গম পালোঁ যে বিৰোধী পক্ষৰ তৰফৰ পৰা এনেকুৱা চিন্তা এটা হৈছে যে বিশেষকৈ কা বিৰোধী সংগ্ৰামৰ লগত জড়িত আৰু ধৰ্মনিৰপেক্ষ সাম্প্ৰদায়িক ৰাজনীতি বিৰোধী গণতন্ত্ৰ বিশ্বাসী এজন ব্যক্তিক তেওঁলোকে প্ৰক্ষেপ কৰিব খুজিছে তেনেধৰণৰ কথা এটা ওলোৱাৰ পিছত চাৰিওফালে মোৰ নামটো চৰ্চা হ'ল আনৰো হৈছিলে তাৰ মাজত মোৰ নামটো যেতিয়া চৰ্চা হ'ল তেতিয়া মোৰ শুভাকাংক্ষী বা বিভিন্ন সংগঠনৰ ব্যক্তি সকলোৱে মোক ক'লে যে আপুনি পিছুৱাই নাহিব পাৰিলে এইটো হ'লে ভাল হয় তো মই ভাবিলোঁ যে সংগ্ৰামখন এই সংগ্ৰামৰ এটা অংশ কিন্তু ই সুকীয়া কথা নহয় গতিকে ইয়াক আমাৰ সংসদৰ মজিয়ালৈ লৈ যোৱাৰ যিটো কথা থাকে সেই কথাটো বিবেচনা কৰি আৰু সমাজলৈ এটা বাৰ্তা দিবৰ বাবে বিৰোধী পক্ষৰ যেতিয়া এগৰাকী উমৈহতীয়া প্ৰাৰ্থী হ'লোঁ তেওঁলোকৰ মাজত যেতিয়া কনচেনচাছ হ'ল অৱশেষত তেওঁলোকে মোক প্ৰাৰ্থিত্ব মই এটা কালি আহ্বানো জনাইছিলোঁ যে তেওঁলোকৰ পৰা মই সমৰ্থন দিলে ভাল পাম কাৰণ মোৰ মই যদি প্ৰাৰ্থিত্ব এগৰাকী নিৰ্দলীয় সদস্য হিচাপে তাত দলীয় কথা নাই আৰু জাতীয় শক্তিসমূহেও মানে বিধানসভাত থকা যিবোৰ কা বিৰোধী ব্যক্তি সদস্য তেওঁলোকেও যাতে ইয়াৰ কা বিৰোধিতাৰ লক্ষ্য লৈ পেলাই যদি মোক সমৰ্থন কৰে তেতিয়াহ'লে মই ভাল পাম এই কথাটো কোৱাৰ পিছত আজি দুপৰীয়া নতুন দিল্লীত ঘোষণা কৰিছে তেওঁলোকৰ সমৰ্থন আৰু স্বাভাৱিকতে মই সমৰ্থন পাই মই নিজকে এটা সন্মানিত অনুভৱ কৰিছোঁ আৰু জয়ী হ'ম বুলি আশা কৰিছোঁ যিটো বিধায়কৰ যিটো অংক সেই অংকত আপুনি এক প্ৰকাৰ তৃতীয়খন আসনত জয় হৈছেই কিন্তু খালী আনুষ্ঠানিকতাহে বাকী আছে গতিকে অংক সম্পৰ্কত কি ক'ব কাৰণ কিয় 23+14 অংকটো খুব স্পষ্ট যে এইবাৰ খুব আগৰ লগত তুলনা নহয় এইবাৰ যথেষ্ট বিৰোধী পক্ষ একগোট হোৱাৰ কাৰণে তেওঁলোক এটা শক্তিশালী স্থিতিত আছে কিন্তু ৰাজ্যসভা নিৰ্বাচন বুলি ক'লে তথাপিও মানুহৰ মাজত ক'ৰবাত এটা সন্দেহ হৈ যায় এইকাৰণে যে আগৰ অভিজ্ঞতাৰ পৰা আমি দেখিছোঁ যে প্ৰাৰ্থী এগৰাকী দি দিয়া হয় তাৰপিছত যিবিলাক ঘটনা ঘটে সকলোৱে জানে তো এইবাৰ মই তেনেকুৱা নহ'ব বুলি আশা কৰিছোঁ আপোনাৰ নামটো নতুন দিল্লীত ঘোষণা হোৱাৰ পিছতে যিহেতু বাজেট অধিৱেশন চলি আছে ইয়াত বিধানসভাত তাত বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে আপোনাৰ যি প্ৰাৰ্থিত্ব এই প্ৰাৰ্থিত্বলৈ বৌদ্ধিক মহলক ক'ৰবাত নহয় ক'ৰবাত আঘাত আনিব কাৰণ UDF আছে বুলি কৈছে সেই সময়ত কি ক'ব UDFক মই তেনেকৈ ভবা নাই ৰাজ্যসভাত সকলোৱে আমি জানো যে BJP AIDF আৰু AGPয়ে মিলি প্ৰাৰ্থিত্ব দিছিলে গতিকে এইটো নিজৰ নিজৰ প্ৰয়োজনত কৰা কথা হয় আৰু BJPয়েও বহু সময়ত তেনেকুৱা শক্তিৰ সৈতে মিতিয়ালি কৰাৰ কথা আমি জানো গতিকে আজিৰ তাৰিখত AIDFৰ এটা বিষয় হোৱাটো অনুচিত বুলি মই ভাবোঁ